তো হে গাইছ ডেইলি ব্লগটো সদায় বনাওঁ এতিয়া আজি দুটামান কথা ক'ব বিচাৰিম এইকেইদিন মই ভিডিঅ' ডিচিপ্লিনত দি আছোঁ আৰু দি থাকিম নিদিওঁ বুলি নকওঁ কিন্তু মই যিটো হিচাপত বিচাৰি আছোঁ সেইটো হিচাপত ক'ৰবাত নহয় ক'ৰবাত মই ছাপৰ্ট পোৱা নাই আৰু সেইটো কাৰণে ক'ৰবাত নহয় ক'ৰবাত বেয়াও লাগিছে অকণমান নিজৰে আৰু ভাবোঁ যে ছাপৰ্ট কৰিবনো কিয় আপোনালোকে মই মোৰ লাক্সাৰী লাইফ এটা দেখুৱাব পৰা নাই মই দুখীয়া ঘৰৰ ল'ৰা তো যেনেকৈ থাকোঁ মোৰ নৰ্মেল লাইফ সেইটো মই দেখুৱাওঁ মই এটা কথা আচলতে বিশ্বাস কৰোঁ চিম্পল লিভিং হাই থিংকিং তো সেইটো হিচাপত থাকিব বিচাৰোঁ আৰু মোৰ লাক্সাৰী দেখুৱাবলৈ মোৰ তিমানটো নাই মই দেখুৱাম কেনেকৈ আৰু মই সময় দিব নোৱাৰোঁ আচল কথা যে মই ভালকৈ এটা এডিট কৰিম বা ভাল কণ্টেণ্ট এটাত ভিডিঅ' বনাম মোৰ সময় নাই মই এডিট কৰিবলৈও আধা ঘণ্টা সময়টো উলিয়াবলৈ বহুত কষ্ট হৈ যায় কাৰণ মোৰ ডিউটি থাকে কিবা থাকে আৰু ভাগৰুৱা হৈ গ'লে সময় থাকিলেও বনাব মন নাযায় যিহেতু তো আপোনালোকৰ পৰা এটাই বিচাৰোঁ মই মোৰ ভিডিঅ' যদি চাই ভাল পায় এটা লাইক কৰিব বা মোক আগ্ৰহী কৰিবলৈ বা কিবা যদি চেঞ্জ লাগে তেতিয়াহ'লে কমেণ্টত জনাব নিজৰ মতামতটো দিব আৰু যদি মোক নিজৰ বুলি ভাবে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব তো ইমানখিনিয়ে আজি বহুত বেয়া লাগিছে আচলতে কাৰণ মই ভিডিঅ' এৰি আছোঁ ছাপৰ্ট পোৱা নাই সেইটো এটা বেলেগ কথা আচলতে আজি মই ভিডিঅ' বনাবলৈ সময় পোৱা নাই কি ক'ম আমাৰ দুখীয়া মানুহৰ জীৱন এনেকুৱাই কিবা এটা কামত লাগি থাকিম বুলি যদিনো মনত থাকে কিন্তু এইটো বাহিৰেও মোৰ কাম কিছুমান থাকে তো আজি ভিডিঅ' তেনেকৈ দিব নোৱাৰিলোঁ বা তেনেকৈ ভিডিঅ' দিব পৰা একো নহ'লে কাৰণ কিয় ৰাতিপুৱা উঠিছোঁ আৰু ডিউটি আহিছোঁ এতিয়া যাম ৰাতি তাৰ মাজত কেনেকৈনো এটা মই ভিডিঅ' বনাম বা এডিটিঙত সময় ক'ত মোৰ তো আপোনালোকৰ পৰা এটাই আশা কৰিম এই ভিডিঅ'টো যদি চাইছে এই ভিডিঅ'টো আপোনালোকে একো ইণ্টাৰেষ্ট নাপাব পাৰে মোৰ চেনেলত গৈ পেলাই তাই বেলেগ ডেইলি ভিডিঅ'কেইটা চাব আৰু নিজৰ মতামতটো দিব ধন্যবাদ আৰু ছাপৰ্ট পাম বুলি আশা কৰিলোঁ মই যেনেকৈ থাকোঁ মোৰ সাধাৰণ জীৱন সেইটোৱে দেখুৱাবলৈ বিচাৰোঁ আপোনালোকক বা বাহিৰত থকা ল'ৰাবোৰক আপোনালোকৰ ঘৰৰ ফেমিলি মেম্বাৰ কোনোবা বাহিৰত থাকিব পাৰে সিহঁতৰ জীৱন যাপনটো কেনেকুৱা হয় তো সেইটো হিচাপত আপোনালোকৰ ছাপৰ্ট আশা কৰোঁ যদি আপোনালোকে কৰে ভাল কথা আৰু যদি নকৰে তেতিয়াহ'লে একো নাই বনাই আছোঁ বনাই থাকিম ধন্যবাদ জয় অসম